नमस्कार डीए न्यूज प्लस स्वागत जानाइछो मैं मृणाल आम एक विशेष अनुष्ठान उपस्थित होइछोहि महानगर समीपवर्ती बुंदात बुंदात आम आसो हाजंग सांस्कृतिक संगठन शिल्पी मजदूर कृष्टि संस्कृति आभास लबले इतना हाजंग विशेष नृत्य लेवाटाना नृत्य और जाखेमारा नृत्य आम उपभोग करम तारगते आम हाजंग जनगोष्ठी विभिन्न कृष्टि संस्कृति आभास लम जनगोष्ठीटर विषय आम आपनक विभिन्न कथा जानम आमार मजद आज उपस्थित आज हाजंग सांस्कृतिक संगठन शिल्पी तारगते हाजंग এই জনগোষ্ঠীটোৰ বিষয়ে বিভিন্ন পেপাৰে পত্ৰ লিখা মেলা কৰি থকা বিশিষ্ট লেখিকা পম্পী হাজং আমাৰ মাজত আছে আমি পম্পীৰ পৰা জানিব বিচাৰিম হাজংসকলৰ অকমান ইতিহাস সম্পৰ্কে আপুনি আমাক ক'ব নেকি নিশ্চয় ধন্যবাদ প্ৰথমতে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছো আন্তৰিকভাৱে যেহেতু এটা ৰঙালী বিহুৰ সুন্দৰ এটা অনুষ্ঠান তাৰ মাজত আপোনালোক আমাৰ মাজত আহি উপস্থিত হৈছে তাৰবাবে আমি নথৈ আনন্দিত হৈছো আৰু আমি যদিও ইতিমধ্যে আপোনালোকে গম পাইছে যে হাজং জনগোষ্ঠীটো হৈছে যে বহুত পিছপৰা এটা জনগোষ্ঠী যিটো বৰ্তমান আমাৰ ইতিহাস যথেষ্ট আছে যথেষ্ট বহুল বাহুল্য আছে আমাৰ ইতিহাসৰ কিন্তু সেইখিনি হয়তো এতিয়ালৈকে ফুটি উঠা নাই বা আমি হয়তো অতি দুঃখিত যে আমি গোটেইখিনি বস্তু ওলাই আনিব পৰা নাই কিন্তু আমি যিখিনি আমাৰ যিখিনি পূৰ্বজসকলে এতিয়া ইতিমধ্যে কৰি আহিছে তেওঁলোকে ইতিহাসৰ বিষয়ে যথেষ্টখিনি লিখি আমাৰ ইতিমধ্যে আদিপাত আমাৰ ওলাইছে যে হাজংসকল ক'ৰ পৰা আহিছিল তেওঁলোকে কেনেকৈ আহি আমাৰ ইয়াতে থিতাপি লৈছিল বা আমি ইয়াৰ পৰা কেনেকৈ দেশ বিভাজন হওঁতে আমাৰ পৰা বহিৰাজ্যত যেনেকৈ হওক বাংলাদেশত আমাৰ ইয়াৰ পৰা স্থানান্তৰিত হ'ব পৰা হৈছিলে তে গোটেইখিনি কথা আচলতে বহুত কথা কিন্তু আমি এইখিনি মতে ক'ব বিচৰা নাই আৰু যিহেতু এটা সুন্দৰ অনুষ্ঠান আজি আমাৰ বিহুত আমি পাতোঁ প্ৰত্যেক বছৰে বিশ্বা বুলি কয় আৰু বিহু বিহু সময়ত আৰু চৰমাগাছৰ খেলা উৎসৱত আমি ইয়াৰ বিষয়ে অনুষ্ঠানটো আমাৰ পতা হয় আৰু লেৱাতালাটো হৈছে আমাৰ হাজংসকলৰ অতিকৈ জনপ্ৰিয় এটি নৃত্য আৰু য'ত অকল আমাৰ হাজংসকলৰ চহা জীৱনৰ লগতে আমাৰ গোটেইখিনি হাজংৰ যিটো কলাকৃষ্টি সকলোবোৰ তাতে সন্নিৱিষ্ট হৈ আছে গতিকে আমি খুব সুন্দৰ নৃত্য আমি দেখিছোঁ খুব সুন্দৰকৈ সাজি কাচি আছে আমাৰ মাজত আছে হাজং সাংস্কৃতিক সংগঠনৰ সভাপতি ৰতন কুমাৰ ৰায় হাজং ডাঙৰীয়া আমি আপোনাৰ পৰা লেৱাটনা নৃত্যৰ বিষয়ে অকণমান আমি জানিব বিচাৰিছোঁ গোটেই নৃত্যটোৰ বিষয়ে আপুনি আমাক কওকচোন অকণমান ধন্যবাদ মৃণাল আৰু ধন্যবাদ জনাইছোঁ ডিডি ডি এন নিউজ প্লাছক আৰু কৰ্মবৃন্দীসকলক লেৱাটনা শব্দটো কেনেকৈ ক'ৰ পৰা আহিল এইটো হয়তো আমাৰ পূৰ্বজ সকলেও ভালকৈ নাজানে তথাপি আমি যিমান পাৰোঁ আমাৰ গৱেষণাৰ দ্বাৰা আমি উলিয়াই লৈছোঁ বা পূৰ্বজসকলেও কয় এই কথাটো আচলতে লেৱা মানে লতা টানা মানে টনা আজোৰা কৰা লতাৰ দৰে প্ৰেম বগাই আৰু এই প্ৰেমৰ ক্ষেত্ৰত গুৰুত্ব দি হয়তো ইয়াক লেৱাটানা নাম দিয়া হৈছে আনফালেদি আমাৰ পূৰ্বজসকলে ক'ব খোজে যে এইটো কৃষিভিত্তিক নৃত্যগীত কৃষিৰ লগত চহা জীৱনৰ লগত ইয়াৰ ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে বহুতে ক'ব খোজে যে প্ৰথমতে হাজংসকল লেৱা কাটি লতা টানি মাটি উৰ্বৰা কৰি খেতি বাতি কৰিছিল আৰু সেই লেৱা টানোতে জংঘল চাফ কৰোঁতে ওচৰা পাজৰকে ডেকা গাভৰুকে কাম কৰি থাকে এই কাম কৰি থাকোঁতে হয়তো ডেকা গাভৰুৰ মনত এটা প্ৰেমৰ ভাৱ জাগি উঠে তেতিয়া ওচৰতে কাম কৰি থকা কোনো গাভৰুক জোকাই লোৱা চলেৰে গান গায় টকলে বাৰী খোপানি টকলে ফল পাকিছে আই বনি খাবাগে যাং ডেকা ল'ৰাৰ কথা শুনি তেতিয়া গাভৰুজনীৰ মনেও উচপিচ কৰে যাবলৈ কিন্তু সমাজৰ ভয়ত সমাজৰ যিটো নিয়ম নীতি সেই নিয়ম নীতিক ভয় কৰি গাভৰুজনীও ক'বলৈ আৰম্ভ কৰে টকলে বাৰী ঘোপানি টকলে বাৰী টকলে ফল খাবাগে নাযায় মই টকলে খালে মুক কালা হয় এনেকৈ নানান ধৰণৰ মানে লেৱাটানাৰ গীতৰ সৃষ্টি হৈছে বুলি আমাৰ পূৰ্বজসকলে কয় তাৰোপৰিও আৰু এটা আমাৰ প্ৰবাদ আছে তাহানিতে হাজং সমাজত কোনো ছোৱালীৰ
ভাও লৈ ছোৱালীয়ে লেৱা টানা নাচিছিল নাচিছিল বুলি আমি নাজানো, কিন্তু ল'ৰাই ছোৱালীৰ ভাও ধৰি লেৱা টানা নৃত্য গীত কৰিছিল। আৰু এই লেৱা টানা গীত কৰিবলৈ গাঁৱে গাঁৱে গাঁৱৰ চোতালে চোতালে গৈ লেৱা টানা নৃত্য গীত কৰিছিল। আন এটা প্ৰবাদ মতে তাহানিতে যিহেতু ল'ৰাই ছোৱালীৰ ভাও লৈ নাচিছিল গাইছিল, আৰু এটা প্ৰবাদে ক'ব খোজে যে আচলতে তাৰ এটা আন এটা দিশ আছে, সেইটো হ'ল গাভৰু ছোৱালী চাই ফুৰা। গাভৰু ছোৱালী চাই ফুৰা নৃত্য গীতৰ মাজেৰে গাভৰু ছোৱালী দেখা পায়। তাৰপিছত গৃহস্থক আহি কয় যে অমুক গাঁৱত মই গাভৰু দেখিছোঁ আৰু বিবাহৰ কাৰণে মই এইটো ইচ্ছা প্ৰকাশ কৰিছোঁ। এই লেৱা টানা গীতটোক নৃত্য গীতটোক প্ৰথমতে গাঁৱৰ চোতালে চোতালে গাঁৱৰ ঘৰে ঘৰে আমি গাই ফুৰিছিলোঁ। এতিয়া মই হঠাৎ এটা নতুনকৈ এটা টানিব বিচাৰিছোঁ, যেনে বিহু, বিহু আগতে গাঁৱৰ চোতালে বা গছৰ তলত যেনেকৈ বিহু পাতিছিল, আৰু আমাৰ পূৰ্বজসকলে ৰাধা গোবিন্দ বৰুৱাহঁতে লতাশিল খেলপথাৰত যেনেকৈ বিহু প্ৰথম মঞ্চ উপযোগীকৈ তুলিছিল, ঠিক তেনেকৈ আমি হাজং সাংস্কৃতিক সংগঠন বুন্দাই আমি 1998 চনত আমি প্ৰথম আমি মঞ্চত আমি উপস্থাপন কৰোঁ এই লেৱা টানা নৃত্য গীতটোক। তাৰপিছত আমি ইয়াৰ পিছত আমি শ্ৰীমন্ত কলাক্ষেত্ৰ সমাজ আৰু হাজং সাংস্কৃতিক সংগঠনৰ যুটীয়া উদ্যোগত 2004 চনত আমি পুনৰ এই লেৱা টানা নৃত্যক মঞ্চ উপযোগীকৈ তুলিবলৈ যত্নপৰ হওঁ। আমাৰ এইখিনিতে লেৱা টানাৰ ধন্যবাদ। আমি এতিয়া লেৱা টনা নৃত্যটি উপভোগ কৰিম। তাৰ আগতে মই এইখিনিতে আমি দৰ্শকসকলক জনাই ল'ব বিচাৰিছোঁ, আমাৰ এই বিশেষ অনুষ্ঠানৰ জৰিয়তে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ যিসমূহ কৃষ্টি সংস্কৃতি আছে সেই কৃষ্টি সংস্কৃতিসমূহ আমি আপোনালোকক দেখুৱাই লৈ যাম। মই পুনৰবাৰ জনাইছোঁ যে আমি আজি উপস্থিত আছোঁ বোন্দাৰ হাজং সাংস্কৃতিক সংগঠনৰ শিল্পীসকলৰ মাজত। এতিয়া আমি উপভোগ কৰিম হাজংসকলৰ এটি অন্যতম জনপ্ৰিয় এটি নৃত্য, ডেকা গাভৰুৰ প্ৰেম ভালপোৱা যৌৱনৰ এটি নৃত্য, লেৱা টনা নৃত্য। আহক আমি উপভোগ কৰোঁ। লেবা সারা পারিব না পাই কিরাম রাম, লেবা সারা পারিব না পাই। কুশরি বাড়ি ঘুপানি হাল মগই জুড়িছে, কুশরি বাড়ি ঘুপানি হাল মগই জুড়িছে, আই বুইনি রোয়া লাগা বাজা কি
राम ओ राम आई मुइने रुवा लगा बादाम तकले पगले पाकिसे तकले बारी घुपानी तकले पगले पाकिसे आय बुनी तकले खाबा जान की राम राम आय बुनी तकले खाबा जान सोरानी कौसदी म पारी से गांगे बल सोरानी कौसदी म पारी से आई बुनी बिश्र बगे जान की राम हो राम आई बुनी बिश्र बगे जान ने जान घरे घरे कीरा मोरा लेवा ताने जान घरे घरे लेवा ताने जान घरे घरे की मोरा लेवा ताने जान घरे घरे कीरा मोरा लेवा ताने जान घरे घरे Thank you.
এয়াই আছিলে লেওয়া টানা নৃত্য। দাদা অকমান এইফালে হোক, আপনি ইমান ধুনিয়াকে গাইছে, বাইদেউ আমার লগতেই আছে, আপনার নামটো কওকসুন। লক্ষ্মীরানী হাজং। লক্ষ্মীরানী হাজং, আপনি ইমান ধুনিয়াকে গাইছে, টকলে বাড়ির টকলে খাব যাওঁতেই আপনার লাগিল নাকি জোড়াটো? ইমান ধুনিয়াকে গাইছে, হয়নে? আপনার নামটো কক। মোর নামটো শ্রী বিদ্যাসাগর হাজং। আপনাদের ইমান দূরপা আহি আমার মজত আহি যেখিনি আমাক কইলে আমি বড় ভাল পাইছো, ভাগরও লাগিছে, ঢোল বজাইছো। যেহেতু আমার চ্যানেলটো আহিছে, তেখেতসকলক সকলো কর্মীবৃন্দকে আমি সকলে ভালে ভালে থাকক তাকে কামনা করি মই ইয়াতে কি কইছো। সামরিব নালাগে, তার আগতে আরো একটা কথা কও, আপনি সঁচাকই কোকসুন, আপনি টকলে বাড়ি টকলে খাব যাওঁতেই আপনার হল নাকি ঘটনাটো? হয়, তেনেকুৱা ধরনের আর কথাবিলাক যেনেকা আমার তো আছে নয় কথা। অল্প আগতে আমার সভাপতি মহোদয়ে কলে যে আমার আগতে ছোৱালীয়ে অকলে লড়ার লগত যাওয়ার কারণে অল্প টান আছিল, সামাজিক নীতি আছিল খুব কটকটিয়া, আমার হাজংসকল খুব কটকটিয়া নীতি আছিল, গতি ছোৱালী এজনে অকলে লড়ার লগত অকলে খাব যাওতে খুব কি আছিল। সেই হেনেকা ধরনের সেই গানটো বনাইছে, তাকে কৈছে আর টকলে ভাড়ি গোপানী টকলে ফল পাকিছে আয় আমি টকলে খাব যাং। তেতিয়া সেইজনী ছোৱালীজনীও কলে আর যে টকলে বাড়ি নাযাও, মই টকলে ফল নাখাও, টকলে খালে মুখটো কলা হয় বুলি কৈছে। টকলেও এটা জামুজাতীয় ফল, সেইটো খালে মুখটো কলা হয় আৰু। হয়, এইটো মনতে লাজতে কয়, লাজতে কয়। আমি অকণমান নৃত্যশিল্পীসকল অকণমান আগলৈ আহাচোন, তোমালোক অকণমান আমি তেওঁলোকক বিচাৰিছোঁ, অকণমান আগলৈ আহা। টকলে বাড়ি তল খাই টকলে খাই ভাগর লাগিলে নাকি তোমালোকর? এইফালে আহা, এইফালে আহা, ইমান ধুনিয়াকে নাচিছা। ইয়াত বাৰু তোমালোকৰ মা দেউতাও থাকিব পাৰে, সঁচা কথা কোনেও নোকোৱা ন? টকলে বাড়ি টকলে খাই পাইছা নাই তোমালোকে? কোনে খাই পাইছা? হে, কোনে পাইছে টকলে? টকলেটো খাই পাইছা নাই? কোনেও পোৱা নাই? পাইছে? কেনেকুৱা তুমি কোৱাচোন, এইফালে আহা, তুমি আহা এইফালে। টকলে বাড়ি টকলে খাই পাইছা নাই তুমি? খালে মুখখন কলা হৈ যায়। কলা হয় মুখখন? অকলে খাবলৈ গৈছিলা নে কাবাক টকলে খাবলৈ মাতিলা? লগৰ হতৰ লগত। লগৰ হতৰ লগত? লগৰ হতৰ লগৰ মানে কোন লগৰ আছে? লগৰ লগৰে। ইয়াতে যে তুমি নাছিলা, টকলে বাড়ি টকলে খাবলৈ তুমি কাবাক মাতি নিছিলা নাই? বৰ্তমানলৈকে এতিয়ালৈ লোৱা নাই, ভৱিষ্যতলৈ ল'ম বুলি ভাবিছা? আৰু আৰু কোনে টকলে খাই কোনে পাইছে ইয়াতে? ঠিক আছে, আমি এতিয়া এই নৃত্যটো লেওয়াটনা নৃত্য, এটি সুন্দৰ নৃত্য আমি উপভোগ কৰিলোঁ। ইয়াৰ পিছত আমি অন্য এটি নৃত্য উপভোগ কৰিম, আৰু হাজং জনগোষ্ঠীৰ বিভিন্ন ধৰণৰ তেওঁলোকৰ কৃষ্টি, তেওঁলোকৰ আচাৰ ব্যৱহাৰ, সংস্কৃতিৰ বিষয়ে আমি আভাস ল'বলৈ চেষ্টা কৰিম। আমাৰ মাজত উপস্থিত আছেই হাজং সাংস্কৃতিক সংগঠনৰ সভাপতি ডাঙৰীয়া। আমি তেখেতৰ পৰা আমি জানিব বিচাৰিছোঁ ইয়াৰ পিছত আমি আৰু কি নৃত্য উপভোগ কৰিম। ইয়াৰ পিছত আমি আমাৰ হাজং সাংস্কৃতিক সংগঠনৰ ফালৰ পৰা জাখামৰা নৃত্য এটি প্ৰদৰ্শন কৰিবলৈ ওলাইছোঁ। জাখামৰা নৃত্য যেতিয়া ঋতুৰাজ বসন্তৰ পিছতে ঋতুকন্যা বৰ্ষা ৰমকে ঝমকে আমাৰ ধৰালৈ আহে, এই ঋতুকন্যাই বৰ্ষাই মানুহক মৰম আদৰ দি কৃষকসকলক আৰু আমাৰ সেউজীয়া ধৰণীক ইমান ধুনীয়া কৰি তোলে। সেই উপলক্ষে হাজংসকলৰ মাজত এটা জাকৈ মৰা বা মাছ মৰা নৃত্য গীতৰ এটা আয়োজন হয়। এই জাকৈ মৰা নৃত্যটো এটা প্ৰাথমিক এটা আছে ধুনীয়াকৈ, যেনে ইয়াতো যেনেকৈ প্ৰেমৰ ক্ষেত্ৰতো আমি ইয়াত ক'ব পাৰোঁ, গাভৰুসকলে জাল জাকৈ মাৰি মাছ আনি ৰাইজক খুৱাই বা ঘৰখনক খুৱাই যিটো গাভৰু হোৱা বুলি এটা ধুনীয়াকৈ ৰাইজৰ মাজত প্ৰদৰ্শন কৰিব বিচাৰে। ডেকাসকলেও লগত মাছ মাৰিবলৈ যায়, গাভৰুসকলেও মাছ মাৰিবলৈ যায়, এই আমাৰ ঋতুকন্যা বৰ্ষাৰ আগমনৰ সময়তে। এয়াই আমাৰ হাজংসকলৰ জাখামৰা নৃত্যৰ অকণমান বৈশিষ্ট্য। ধন্যবাদ জনাইছোঁ, আমি জাখামৰা নৃত্যটি উপভোগ কৰিম। পম্পী আছে আমাৰ ওচৰত, পম্পী হাজং, মই অকণমান আগতে চিনাকি কৰাই দিছোঁ। পম্পীৰ পৰা জানিব বিচাৰিম যে
আমাৰ অসমত বিভিন্ন জাতি জনগোষ্ঠী আছে, আমি যদি কওঁ মিচিং, ৰাভা, বড়ো, আমি বিভিন্ন জনগোষ্ঠী আছে। হাজং জনগোষ্ঠীৰ যিখিনি কৃষ্টি সংস্কৃতি, সেইখিনি যিমান দূৰ প্ৰসাৰ আৰু প্ৰচাৰ লাভ কৰিব লাগিছিলে, কোনোবাখিনিত বাৰু পিছ পৰি ৰৈছে নেকি, আপুনি কি ভাবে? হয়, মই ভাবোঁ বা আমিও যিখিনি আমাৰ সাংস্কৃতিক যিখিনি কৰ্মী আছে, আচলতে আমি যিমানখিনি সুবিধা পাব লাগিছিল হয়তো আমি সিমানখিনি ইতিমধ্যে পোৱা নাই, আৰু আশা কৰিম আপোনালোকৰ জৰিয়তে হওক আমাক যাতে সেইখিনি আমি পাওঁ। আৰু আচলতে হয়, যেতিয়া ধৰক চৰকাৰী বা যিকোনো অনুষ্ঠানতে আমাৰ বড়ো, কাৰ্বি, আমাৰ যিখিনি জনজাতি আছে তাৰ কিন্তু নামখিনি লোৱা হয়, তাৰ মাজত কিন্তু হাজংটো সদায় ইত্যাদিৰ মাজতে সোমাই থাকে। গতিকে আমি বিচাৰোঁ যেনেকৈ বড়ো, কাৰ্বি, মিচিং, ৰাভা, তাৰ মাজতে যাতে সকলোৱে আমাৰ হাজংটো উচ্চাৰণ কৰে, আমি ইত্যাদিৰ মাজত সোমাই থাকিব নিবিচাৰি তেনেকৈ আমি ওলাই আহিবৰ কাৰণে চেষ্টা কৰি আছোঁ। আৰু আশা কৰোঁ পিছলৈকে হয়তো আমি এনেদৰে আপোনালোকৰ সহায় সহযোগিতা যদি পাওঁ তেতিয়াহ'লে নিশ্চয় আমি আগবাঢ়ি আহিম। নিশ্চয়। আৰু আমি ইয়াৰ পিছত অন্য এটি নৃত্য আমি উপভোগ কৰিম। এই নৃত্যটো হৈছে জাখা মৰা নৃত্য। এইখিনিতে হাজং সম্প্ৰদায়ৰ এগৰাকী অভিনেত্ৰী, গায়িকা দীপশিখা হাজং আমাৰ মাজত আছে। আমি দীপশিখাৰ পৰা এটি হাজং গীত আমি এতিয়া উপভোগ কৰিম। হাজংৰ লোকগীত গাবলৈ ওলাইছোঁ, যাৰ নাম গোপনী গাহেন। শূন্য হলে
কালা বৃন্দাবনী নাই চিকুণ কালা খুব সুন্দর গীত এটি আমি উপভোগ করিলো এটু সাগে গোপিনী গান শ্রীকৃষ্ণর কথাই কোয়া হয়েছে গান শ্রীকৃষ্ণ আর তেওঁ গোপী সকল কথা কোয়া হয়েছে আমি দীপশিকার গীতটা উপভোগ করলো এটি আমি পম্পী হাজংক অকনমান আমি বিচারিছো পম্পীর বান্ধবী এগারী আহিছে কোরপরা আহিছে পম্পী হয় তেখেত উত্তর প্রদেশের পর আহিছে তেখেত আসলে রিসার্চর কারণে আহিছিলে আর বিশেষকে খাসি হিলসর কারণে আমার যেটা মাউলিং লং তার উপর রিসার্চ করব আহিছিল আহি মই হঠাৎ যাওয়া কালি লগ পালো লগ পাই আজি অনুষ্ঠানটো আমার এনেকুৱা হব আপনাদের আহিব বলে মই তেওঁক জানাওতে তেওঁ আহিলে আর আহি বহুতে ভাল পাইছে মই এইখিনি তেওঁ এবার তেওঁর মুখে দি শুনিলে বেশি ভাল লাগিব হ্যাঁ তেখেতর নাম হচ্ছে জ্যোতি শুক্লা মেরা নাম জ্যোতি बहुत ही अच्छा अनुभव था मैं ये तो पॉम्पी मैम की वजह से मैं यहाँ आ पाई इतना अच्छा लगा इन लोगों से मिलके इन लोगों का डांस देख के दे आर सो वेलकमिंग एंड सो ग्रेसफुल इतना हैप्पीनेस है उनके डांस में जो मैसेज है वो भी बहुत प्यारा है तो एवरीथिंग इज़ सो स्पेशल देयर यहाँ पे सभी कुछ बहुत ही प्यारा है मुझे ये मतलब मेरा भाग्य है कि मुझे पॉम्पी मैम मिले और वो मुझे लेके आए वरना कहाँ ऐसे नसीब होता है तो ये तो मैम की देन है कि मुझे इतना अच्छा परफॉर्मेंस देखने को मिला और ना केवल डांस है डांस के साथ डांस के लिरिक्स का इतना प्यारा मैसेज है तो वो सब कुछ ही बहुत स्पेशल है থ্যাংক ইউ জ্যোতি আমি এতিয়া হাজং সকলৰ অন্য এটি নৃত্য আমি উপভোগ কৰিবলৈ গৈ আছোঁ জাখামৰা নৃত্য আজি বন্দাত হাজং সকলৰ হাজং সাংস্কৃতিক সংগঠনৰ মাজত উপস্থিত হৈ আমি খুব আনন্দিত হ'লোঁ হাজং সকলৰ এইখন কম্পেছেৰে আমাক আদৰণি জনালে আমি পুনৰ এবাৰ হাজং সাংস্কৃতিক সংগঠনক ধন্যবাদ জ্ঞাপন কৰিছোঁ ডি এ নিউজ প্লাছৰ তৰফৰ পৰা আমি এতিয়া আহক উপভোগ কৰোঁ হাজং সকলৰ অন্যতম এটি নৃত্য জাখামৰা নৃত্য Thank you.
ধন্যবাদ জানাইছো। হাইয়া আছিলে হাজং সকলৰ জাখে মারা নৃত্য আমি উপভোগ করিলো। হয়, বহুত বহুত ধন্যবাদ জানাইছো পুনৰবাৰ। আমাৰ এনেকুৱা এটা অঞ্চলত আপোনালোকে যে আহি আজি উপস্থিত হ'ল আৰু ৰঙালী বিহু সময়ত আমাৰ এটা যিটো বিশ্ব অনুষ্ঠান হয় আমি ইয়াত পিছত নিশ্চয় পাতিম। আৰু সেই অনুষ্ঠানটোৰ বিশেষকৈ আমাৰ এই লেৱাটানা নৃত্যটো কৰা হয়। আৰু লেৱাটানা নৃত্যটো আচলতে ইতিমধ্যে ক'লেই আমাৰ ৰতন কুমাৰ ৰায় হাজং ছাৰে যে লেৱাটানাৰ ইয়াৰ বিশেষত্ব কি, ইয়াৰ বৈশিষ্ট্য কি। আৰু এই লেৱাটানা আৰু জাখামৰা নৃত্যটোৱে আচলতে আমাৰ হাজং কলাকৃষ্টি সংস্কৃতিটোক বজাই ৰখাত যথেষ্টখিনি অৰিহণা আছে। আৰু আমাৰ বিদ্যাসাগৰ হাজং আমাৰ ইয়াৰে বন্দা আঞ্চলিকসকলৰ তেওঁলোকে যথেষ্টখিনি ইয়াক আগুৱাই লৈ গৈ আছে। আৰু পুনৰবাৰ আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ আপোনালোকে ইমান কষ্ট কৰি আমাৰ ইয়ালৈ আহিলে। ডি এ নিউজ প্লাছ চেনেলটোক আমি আন্তৰিকভাৱে ধন্যবাদ জনাইছোঁ। আৰু লগতে মৃণাল দা আপোনাক বহুত ধন্যবাদ জনাইছোঁ, আপুনি আচলতে আপোনাৰ কাৰণেই অনুষ্ঠানটো সফল হ'ল বুলি ক'ব পাৰোঁ। আৰু বাকী আমাৰ যথেষ্টখিনি ইয়াত স্থানীয় মানুহ আজি বহুত আছে। আমাৰ আচলতে হাজং বুলি ক'লে গুৱাহাটীত আমাৰ অকল এই বন্দা অঞ্চলতে বসবাস কৰি আছে বৰ্তমান, আৰু অত্তত এঘৰ দখৰ হয়তো সিঁচৰিত হৈ আছে। কিন্তু এই বন্দা অঞ্চলত যিমানখিনি হাজং মানুহ আছে, কিন্তু আজি হয়তো কিবা কাৰণত আহিব পৰা নাই, কিন্তু যিখিনি আছে যথেষ্টখিনি আমাৰ হাজং মানুহ ইয়াতেই বসবাস কৰি আছে। যদি পিছলৈকেও যদি কিবা আপুনি হাজং মানুহ যদি বিচাৰি আহে তেতিয়াহ'লে আমাৰ এই বন্দা অঞ্চলখিনিতে বসবাস কৰি আছে, ইয়াতেই পাব। নিশ্চয় পম্পি হাজংক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি জ্যোতি আছে, জ্যোতি ৰিচাৰ্চ স্কলাৰ হয়, জ্যোতিয়ে বাহিৰৰ পৰা আহিছে, তেওঁ নৃত্য উপভোগ কৰিলে খুব ভাল পাইছে। আমি জ্যোতিলৈ জনাই থেংক ইউ জ্যোতি। প্ৰথমতে মই ডি ডি নিউজ প্লাছলা কেমেৰামেন প্ৰমুখে মৃণাল দাকে মই ধন্যবাদ জনালে, দণ্ডবোধ জনালে। আজকে হয় আমলা বুণ্ডা আঞ্চলিক জনজাতীয় ক্ৰীড়া আৰু সাংস্কৃতিক বিকাশ কেন্দ্ৰলা বাকৰাণী আহি আমলা হাজং গিল্লা যিদ লোকনৃত্য লেৱাটানা আৰু জাখামাৰা আমি ইদানী আমি পৰিৱেশন কৰিলে। আৰু এই নৃত্যৰা পৰিৱেশন কৰিছে আমি আমলা মৃণালদা আমাক এদিন আহি যেতিয়া ধন্য কি দিলে আমাক খুব ভাল লাগিলে। আৰু আশা ৰাখিছে মৃণালদা পৰৱৰ্তী দিনো যাতে আমাক ইংগাকে আহে আমলা হাজং গিলা যেতিয়া লোকনৃত্য লেৱাটানা জাখামাৰা গোপনী গাহেন ধাপা কোৰ্তাল আৰু বাখাৰ চাহ আমলা গাহেন আছে নৃত্য নাচা নাচা আছে। গতিকে আমি উগলেও আমি বিশ্ব দৰবাৰী প্ৰচাৰ কৰিবগৈ যাব লাগিব। আৰু ইংগাকে হ'লে আমলা মৃণালদালা খুব প্ৰিয়জন আছে। আৰু মৃণালদা আমি আপুনি মাজে মাজে আহিব আমলা ইদানি আহে মোচোন আমলা হাজং গিলা খবৰ নিব। আৰু ইংগাকেই খবৰ নি থাকিলে নিশ্চয় আপোনাক লগে চেনেল দিয়ে আমলা হাজং গিলাকে পৰিচয় কৰাৰ দ্বাৰা আমলাক সুবিধা পাব। আৰু আমি আশাবাদী আৰু আশা ৰাখিছে মৃণালদা আপোনালোক যাতে নতুন বছৰ নিয়ে আমি আপোনাক আমি নতুন বছৰলা নয়া নয়া মানে কি নিয়ম আছো নামলা মাদানী আহক আমি ওদৰে কামনা কৰিছে। আৰু কি কি ক'ম আৰু আজি আহি খুব ভাল লাগিলে। ধন্যবাদ ধন্যবাদ জনাইছোঁ সকলোকে। পুনৰ এবাৰ বুণ্ডাৰ হাজং সাংস্কৃতিক সংগঠনৰ শিল্পীসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজিৰ অনুষ্ঠান আমি ইমানতে সামৰিছোঁ, কিন্তু তাৰ আগতে আমি দৰ্শকসকলক এটা কথা জনাইছোঁ যে এই অনুষ্ঠানটোত আমি অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি আপোনালোকৰ সন্মুখত দাঙি ধৰিবলৈ চেষ্টা কৰিম। পৰৱৰ্তী সময়ত অন্য এটি ঠাইত অন্য এটি জনগোষ্ঠীৰ সৈতে আমি আপোনালোকক পৰিচয় কৰাই দিম। তেতিয়ালৈকে মই মৃণালে আপোনালোকৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।